এই মুহূৰ্তত এটা ব্ৰেকিং সোনাৰীত চাঞ্চল্যকৰ ঘটনা যুৱ ব্যৱসায়িক সুকা অস্ত্ৰৰে আক্ৰমণ পিতা পুত্ৰৰ যুৱ ব্যৱসায়ী সন্তন গগৈক দাৰে খপিয়ালে ডিঙিত আৰক্ষীৰ জালত ভূপেন বৰগোহাঁই আৰু সঞ্জীৱ বৰগোহাঁই কিছুদিন পূৰ্বে ব্যৱসায়ীজনৰ বাসগৃহ জ্বলাই দিছিল দুয়োৱে আমি আকৌ এবাৰ উল্লেখ কৰিছোঁ এই মুহূৰ্তৰ আন এটা ব্ৰেকিং সোনাৰীত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে যুৱ ব্যৱসায়িক সুকা অস্ত্ৰৰে আক্ৰমণ কৰিছে পিতা পুত্ৰই যুৱ ব্যৱসায়ী সন্তন গগৈক দাৰে ঘপিয়ালে ডিঙিত আৰক্ষীৰ জালত ভূপেন বৰগোহাঁই আৰু সঞ্জীৱ বৰগোহাঁই কিছুদিন পূৰ্বে ব্যৱসায়ীজনৰ বাসগৃহ জ্বলাই দিছিল পিতা পুত্ৰই মই বাগানলৈ গৈছিলোঁ লেবাৰ কেইটা কি লাগিব বুলি সুধিবলৈ তাৰপৰা মোৰ বাগানৰ বাৰীতে থকা চজিনাজোপা কাটিছিলোঁ চজিনাখিনি এইবোৰ ষ্ট'ভ আনিছিলোঁ এই চজিনাখিনি এইবোৰ আহোঁতে সি আহি দা এখন লৈ আহি মোক ঘপিয়াই দিলেহি মই একো তল ধৰিবই নোৱাৰিলোঁ ভূপেন বৰগোহাঁই লগত কোনো নাই সি অকলে আহিছে ঘৰটো জ্বলাই মোৰ এতিয়া সন্দেহ শিকিয়ে হ'ব লাগিব কাৰণ কোনো ধৰক ইমান মোৰ হেৰি হোৱাৰ পিছতো কোনোবাই জানো এনেকুৱা এটা কৰিবলৈ আহিব মানুহক যদি ইমানেই দয়া মমতা থাকে মোৰ সন্দেহ সিয়ে হয় মোৰ ঘৰ জ্বলোৱা মেলোৱাত কাৰণ আগৰপৰা মোৰ মানুহে সিহঁতি জ্বলাবলৈ লৈছিলে ৰাতিপুৱা 3:50 মানত জ্বলাব লৈছিলে ন এতিয়া সি সেইবাৰ মাৰিব নোৱাৰিলে গতিকেলৈ এতিয়া মানে ৰাতিপুৱা মানে সি মোক আহি বাইক মানে বাগানত মোক ঘপিয়াইছিলেহি আহি মই অকলে মানে কি মোৰ দাদাও বাগানৰ কাম কৰা মানুহখিনি আছিলে সিহঁতৰ লগত কথাই পাতি আছিলোঁ মই সি আহি মানে মই এনেকৈ আছোঁ নহয় আহি লৈ তই মোৰ ইয়াত কি কৰিব আহিছ আমুক তামুক সি মোৰ বাগানৰ বহুত চাহ পুলি কাটিলে মই একোৱে কোৱা নাই তাক মই কাৰণ একো তথ্য পোৱা নাই যে সেইকাৰণে বাগানৰ মোৰ বাগানতো পুলি বহুত কাটি থৈছে বাগানত চাহ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ